আমি হিয়াৰ মৰম আগবঢ়াবলৈ লৈছো ডক্টৰ সন্দীপ দাস ছাৰ, প্ৰফেচৰ বড়োলেণ্ড ইউনিভাৰ্চিটি। আমি ছাৰকো আমাৰ হিয়াৰ মৰমৰ চিন স্বৰূপে আৰণাই দি আপোনালোকক পাই আমি নথৈ ভাগ্যৱান আৰু আনন্দিত। আৰু আজি এই এয়া আমি সকলোৱে মিলি আপোনালোকে জোৰকে এবাৰ হাত চাপৰি মাৰিব। এয়া মাছৰুম মেলাৰ দুৱাৰ মুকলি কৰিছে বড়োলেণ্ড মাছৰুম মিছনৰ সভাপতিদেৱ, লগতে অত্ৰ এলেকাৰ MCLSR শ্ৰীযুক্ত সজল সিংহ মহাশয়। আমি সকলো নিমন্ত্ৰিত অতিথি আৰু শ্ৰদ্ধাৰ MCL Honorable ladies and gentlemen, we are lucky enough to have hello অলপ পিছত ৰেডি কৰি আছে তো আপোনালোকে সবে হৈ যাব পিছত নালাগে দৰ্শকলৈ ভিডিঅ'ৰ খুশি গ্ৰহণ কৰক আৰু এটা বিশেষ ঘোষণা যে চেণ্ট্ৰেল ইউনিভাৰ্চিটি দিব লাগিব কোন গুৰুক মাতি দিয়া এজেন্টক এই আমাৰ ইউনিভাৰ্চিটি দিয়া আছে যেতিয়ালৈ আমি সন্মানৰ যে আমি মাছৰুম বনোৱা নাজানি বা মাছৰুম প্ৰডাকশ্যন কৰি सारे बोलवा इकाई से लेवल रेस्पिरेशन लेवल बोला हमने अपर है আমি কৰি দেখিলে ইও যে কম দিব পাৰে এখানে মানুহ খাই আছে তাতকৈ বেছি অনুষ্ঠানলৈ আসাদন আহিছে এই অনুষ্ঠানটো আমি ভালদৰে এইটো আপোনালোকে ইণ্ডাষ্ট্ৰিয়েল দি পঠাব লৈ যাব এখন ধন্যবাদ। বড়োলেণ্ড মাছৰুম মিছনৰ সভাপতিদেৱ আমাৰ যথেষ্ট পৰিমাণৰ চেয়াৰৰ ব্যৱস্থা কৰা মুক্ত অনুষ্ঠানৰ মুখ্য অতিথি শ্ৰীযুত প্ৰমোদ বড়ো মহাশয় অনুষ্ঠান আৰু খন্তেখনৰ ভিতৰতে আমি সকলোকে পৰিচালনা কৰিবলৈ লৈ আমি আকৌ এবাৰ অনুৰোধ জনাইছো আপোনালোকে অস্থায়ী প্ৰেক্ষাগৃহৰ থকা চেয়াৰ দেৰি আমি বিনম্ৰভাৱে আমন্ত্ৰণ জনাইছো। ভাইৰিগুৰি নৃত্য পৰিৱেশন কৰাৰ বাবে অনুৰোধ জনোৱা হৈছে। ধন্যবাদ। শ্ৰদ্ধাৰ উপস্থিত ৰাইজক আমি বিনম্ৰভাৱে অনুৰোধ জনাইছো খন্তেক ধৈৰ্য ধৰি আপোনালোকে আমাক সহায়তা আগবঢ়াই দিয়ে যে আৰম্ভ হ'বলৈ লৈছে। আমাৰ মুখ্য অতিথি আমাৰ মাজত আহি উপস্থিত হ'বহি, সেইবাবে আইমাতে প্ৰেক্ষাগৃহৰ খালী থকা আসনবোৰত নিজ নিজ আসন গ্ৰহণ কৰে যেন। ধন্যবাদ। অতিথি খন্তেক সময়তে আমাৰ মাজত আহি উপস্থিত হ'বহি। আৰক্ষীৰ দায়িত্বত থকা দাদাসকল, CRPFৰ দায়িত্বত থকা দাদাসকল, প্ৰত্যেককে আচৰণা কৰা আপোনালোকে সহায় আৰু সহযোগিতা আগবঢ়াই দিয়ে যেন। ধন্যবাদ। আমি বিনম্ৰভাৱে আকৌ এবাৰ অনুৰোধ জনাইছো বাকা জুনু কালচাৰেল গ্ৰুপ ভাইৰিগুৰিৰ নৃত্যশিল্পী আমন্ত্ৰণ জনোৱা হৈছে। ধন্যবাদ। এয়া মঞ্চৰ সন্মুখৰ মুক্ত মঞ্চ ভাইৰিগুৰিৰ নৃত্যশিল্পীবৃন্দ। ধন্যবাদ। দুইটা ডিম ঘুগুনি मालपुआ जियो संगी जियो रे जवानी किरगिंदा समय में हर नची नची के है गुया संगे जोड़ के अंगना के हर धुला उड़ गे